নমস্কাৰ, মই পূজা এই মুহূৰ্তত দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। সমাগত উপনিৰ্বাচন 21 অক্টোবৰত অনুষ্ঠিত হ'ব। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গ'ল বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে প্ৰতিবাদত বহিছে। প্ৰতিবাদত বহিব লগা কিয় হ'ল? উল্লেখনীয়ভাৱে ৰূপজ্যোতি কুৰ্মীয়ে ৰাতাবাৰী বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ প্ৰচাৰলৈ আহি প্ৰতিবাদত বহিবলগীয়া হ'ল। কৰিমগঞ্জ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত বিধায়ক কমলাক্ষ দে প্ৰকাশ্য আৰু কৰিমগঞ্জ জিলা কংগ্ৰেছৰ সম্পাদক সুব্ৰত ডেক লগত লৈ দুঘণ্টাৰ বাবে ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে। কৰিমগঞ্জ জিলাৰ দুখন চাহ বাগিচাত পূজাৰ পূৰ্বে দৰমহা আৰু বোনাছ প্ৰদানক কেন্দ্ৰ কৰি তলা লগাই দি মেনেজাৰে পলায়ন কৰিছিল। ৰেচন পাতিৰ অভাৱত হাতীখিৰা বাগিচাত এজন শ্ৰমিকৰ মৃত্যু হয়। এনে অৱস্থাতে চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰে বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু তাৰ প্ৰতিবাদতে আজি দুঘণ্টাৰ বাবে ধৰ্ণাত বহিলে ৰূপজ্যোতি কুৰ্মীৰ সৈতে কমলাক্ষ দে পুৰকাষ্ঠ আৰু কৰিমগঞ্জ জিলাৰ কংগ্ৰেছৰ সম্পাদক সুব্ৰত দেৱ। আৰু ইতিমধ্যে এনেদৰে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদত বহাৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ। এনেদৰে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদত বহিছে আটাইকেইজন ৰূপজ্যোতি কুৰ্মীৰ সৈতে এনেদৰে কমলাক্ষ দে পুৰকাষ্ঠ আৰু সুব্ৰত দেৱক এনেদৰে প্ৰতিবাদত বহা পৰিলক্ষিত হৈছে। আৰু এনেদৰে প্ৰতিবাদ কৰাৰ মূল বিষয়টোৱে হৈছে হাতীখিৰা বাগিচাৰ এজন শ্ৰমিকৰ মৃত্যুৰ সমান্তৰালভাৱে কৰিমগঞ্জ জিলাৰ দুখন চাহ বাগিচাত পূজাৰ পূৰ্বে দৰমহা আৰু বোনাছ প্ৰদান কৰা হৈছিল। প্ৰদান কৰিবৰ বাবে দাবী উত্থাপন কৰা হৈছিল, কিন্তু সেই বোনাছ নিদিয়াক কেন্দ্ৰ কৰি বাগিচাত তলা লগাই মেনেজাৰে পলায়ন কৰিছিল। আৰু তাৰ পাছতেই হাতীখিৰা বাগিচাত এজন শ্ৰমিকে মৃত্যু খাবতি ল'ব লগা হয়। আৰু এই ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাক কেন্দ্ৰ কৰি এই ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মী, কমলাক্ষ দে পুৰকাষ্ঠ আৰু সুব্ৰত দে। আৰু এই সন্দৰ্ভত ৰূপজ্যোতি কুৰ্মীয়ে কেনেধৰণৰ মন্তব্য কৰিছে সেয়া আগবঢ়াইছোঁ। ছ'চিয়েল মিডিয়া আৰু কৰিমগঞ্জৰ ইতিমধ্যে সংবাদ মাধ্যমত দুৰ্গা পূজাৰ প্ৰাকমুহূৰ্তত প্ৰকাশ পালে যে হাতীখিৰা চাহ বাগিচা আৰু আইলাবাৰী চাহ বাগিচা দুৰ্গা পূজাৰ প্ৰাকমুহূৰ্তত মালিক পলাই গুচি গ'ল। সেই দুখন বাগানৰ ৰাইজে এসপ্তাহৰ যিটো হাজিৰা পাব লাগে সেয়াও নাপালে, যিটো পাব লাগিছিলে গোটেই বছৰটো কাম কৰিবলৈ বনাছ সেয়াও নাপালে। আজি ৰাইজৰ 15 দিনমান হৈ গ'ল বাগান বন্ধ, লকআউট। আৰু বৰ্তমান কৰিমগঞ্জ জিলা প্ৰশাসনে হওক, অসম চৰকাৰে হওক, কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লৈছোঁ। দুঘণ্টা পুৱা ৰাতিপুৱা 6টা বজাৰ পৰা 8টালৈকে এইটো প্ৰতীকী। ইয়াৰ পিছত আমি কৰিমগঞ্জৰ লগতে গোটেই বৰাকৰ বাগান বন্ধ কৰাৰ কথা আমি সিদ্ধান্ত লৈছোঁ। যদি এসপ্তাহৰ ভিতৰত এই চৰকাৰে কোনো পদক্ষেপ নলয় আৰু এই বাগানবোৰ যদি পুনৰ খোলাৰ ব্যৱস্থা নলয়, বাগানৰ ৰাইজক এসপ্তাহ হাজিৰা যি পাবলগীয়া, বনাছ যিটো পাবলগীয়া, সেয়া যদি দিয়াৰ ব্যৱস্থা নলয় আমি তীব্ৰ আন্দোলন, অকল বৰাকতে নহয় গোটেই অসমতে আন্দোলন আমি গঢ়ি তুলিম। এই চৰকাৰৰ কি অকল ইলেকশ্যনৰ আগত অকল ৰাইজৰ বাগানৰ ৰাইজৰ ভোট পাব লাগে নে এই বিপদৰ সময়ত বাগান খুলিব লাগে? ৰাইজক দুৰ্গা পূজাৰ সময়ত ইমান আনন্দৰ সময়ত আজি মানুহৰ চকু পানী টুকি আছে। দেৱৰাজ কৰ্মকাৰ নামৰ এজন মানুহে ইতিমধ্যে মানসিক যন্ত্ৰণাত তেওঁ মৃত্যু সাৱটি ল'ব লগা হৈছে। দেৱৰাজ কৰ্মকাৰৰ মৃত্যু অৰ্থলৈ নাযায়, এই বিজেপি চৰকাৰ ভুগিব লাগিব। আৰু যদি এসপ্তাহৰ ভিতৰত ব্যৱস্থা নলয় আমি তীব্ৰ আন্দোলন গঢ়ি তুলিম এই দুখন বাগান যদি নোখোলে চৰকাৰে।